হাই গাইজ, এইখন মোৰ ছেকেণ্ড চেনেল ৰবিল ব্লগ শ্বৰ্ট মিক্স ভিডিঅ'। আপোনালোকে যিদৰে মোক এইখন চেনেল ছাপোৰ্ট কৰি আহিছে, আশা কৰোঁ আপোনালোকে এনেদৰে ছাপোৰ্ট কৰি যাব। যিসকল লোকে মই এইখন চেনেলক ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইবখন কৰি দিব আৰু পিছে থকা বেল আইকনখন দবাই দিব। এতিয়া ৰাতিপুৱা বাজিছে 8:12, মই ইমান জলদি লাইভত অহাৰ এটাই মূল উদ্দেশ্য। মই আজি এখন স্কুলীয়া প্ৰগ্ৰামত যাম, বহুত বহুত হেপি লাগি আছে। সেইখন স্কুলৰ পৰা মই মেট্ৰিক উত্তীৰ্ণ হৈছিলোঁ। সেইখন স্কুলতে মই আজি প্ৰগ্ৰাম চাবলৈ যাবলৈ ওলাই আহিছোঁ। কিছু সময়ৰ পিছতো আপোনালোকে চাব সেইখন স্কুলৰ প্ৰগ্ৰাম। তোমালোকক দেখি আহিছোঁ, ভিডিঅ'খন স্কিপ নকৰি চাই থকা। বৰ সৰু এখন ভিডিঅ' বনাম, কাৰণ মোৰ এখন ৰবিল ব্লগ শ্বৰ্ট মিক্স ভিডিঅ' হয়, বহুত সৰু ভিডিঅ' চেনেলেই হয়। সেইকাৰণে আপোনালোকে স্কিপ নকৰি চাই থাকক কি হয়। আহক আমি সকলোৱে মিলি ভিডিঅ' ব্লগ চাওঁ। আমাৰ লগত অলপ ক্ষমা কৰিব।